সঁচাকৈ আজি স্মরণীয় দিন। বৃহত্তর অসমীয়া জাতির গৌরব আর মহান বীর যোদ্ধা লাচিত বৰফুকনৰ জন্মদিন উপলক্ষে বীরপুরুষজনক সহস্র কোটি প্রণাম জানাইছো। তেখেতৰ অসীম বীরত্ব, অতুলনীয় দেশপ্রেম, অপ্রতিরোধ যুদ্ধ কৌশল আর কর্মস্পৃহা প্রতিগৰাকী অসমীয়াৰ মাজত সদায় সোণালী আখরে জিলিকি রব। লাচিত বৰফুকনৰ এই লাচিত দিবসৰ সংগতি লাগি আজি আমি শিমলুগুৰি ৰেলৱে জংচনত এগছি বন্তি প্রজ্বলন অনুষ্ঠান কৰিছিলোঁ। ইতিমধ্যে প্রায় শেষ হৈ গৈছে, তথাপিতো এই পবিত্র ক্ষণত মহান যোদ্ধাগৰাকীলৈ পুনৰবাৰ প্ৰণিপাত জনাইছোঁ। জয় আই অসম, জয় আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ শিমলুগুৰি জংচনত ভাৰতীয় জনতা ৰেলৱে কন্ট্ৰাকচুৱেল মজদুৰ সংঘই 17তম লাচিত দিবসৰ পালন কিছু মুহূৰ্ত মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে সকলোৱে জানে অসমৰ ইতিহাসত যিসকল বীৰ যোদ্ধাৰ নাম জিলিকি আছে সেইসকলৰ ভিতৰত লাচিত বৰফুকন অন্যতম। তেওঁ আহোম পৰিয়ালত 1622 চনৰ 24 নৱেম্বৰ তাৰিখে জন্ম হৈছিল। লাচিত বৰফুকন আছিল নিৰ্ভীক আৰু অতি সাহসী। তেওঁৱে শৰাইঘাটৰ ৰণত মোগলক পৰাস্ত কৰিছিল। তাৰে বিষয়ে শিমলুগুৰি জংচনত উপস্থিত বিশিষ্ট অতিথি প্ৰণৱ দত্ত চাই চমুকৈ দুআষাৰমান ক'ব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই কার্যসূচী সংগঠন কি আমি ভারতীয় জনতা মজুরসকল তরফের পর এই কার্যসূচী আগবাইছো আর আপনার এই কার্যসূচী আপনাদের সকলে যে আমার প্রশাসনের বিষয়া তথা আমার এই স্টেশন আমার উপস্থিত যদি রাইজ আছে ধন্যবাদ জ্ঞাপন করছো। আর আমি এই আমার লাচিত বৰফুকন ডাঙরের ডাঙরিয়ার বিষয়ে সবিশেষ দাবি করব। আমার রাজনৈতিক উপসভাটি বড় আমার শিমলুগুৰি মুক্ত সমাজকর্মী সকলে পরিচিত প্ৰণৱজী দত্ত ডাঙরিয়া সকলকে ধন্যবাদ জ্ঞাপন করছি। আজি 70 বছৰীয়া লাচিত বৰফুকনৰ জন্মজয়ন্তী, এই গোটেই অনুষ্ঠানটিত উপস্থিত থকা শিমলুগুৰি ৰেলৱে জংচনৰ অধীক্ষক মহোদয় তথা ৰেলৱে আৰক্ষী বিষয়া মহোদয়, ভাৰতীয় জনতা ৰেলৱে কনট্ৰেকচুৱেল মজদুৰ সংঘৰ সন্মানীয় ৰাইজ, আচলতে শিমলুগুৰি আৰু লাচিত বৰফুকন দুয়োটাৰ লগত অসংখ্য এটা সম্পৰ্ক আছে আৰু সেইকাৰণে আজি শিমলুগুৰিৰ অলিয়ে গলিয়ে ভারতবর্ষর যেক গলিয়ে গলিয়ে লাচিত বৰফুকনৰ জন্মজয়ন্তী উদযাপন হয়েছে আর সকলকে শিমলুগুৰিৰ বাসী আজি লাচিত বৰফুকনৰ জন্মজয়ন্তী উদযাপন করেছে। কারণ দুটা, একটা হল শিমলুগুৰি নিজেই তাতে জন্মগ্রহণ করেছিল লাচিত বৰফুকনে, সৌ পুঁজিবালি অঞ্চলত বোমাই তামুলী বৰবৰুৱাৰ ঘর আসে আর বোমাই তামুলী বৰবৰুৱাৰ পুত্রই আছে লাচিত বৰফুকন, যার ককা দেউতাক আসে ভূপতি আৰু সেই নামে আজি ভূপতিয়ালী নামটো আমি প্ৰত্যেকে জানো যে শিৱসাগৰলৈ গ'লে আমি ভূপতিয়ালী নামৰ এটা জেগা পাওঁ আৰু সেই জেগাডোখৰে আছিলে লাচিত বৰফুকনৰ পিতৃভূমি। দ্বিতীয় কথাটো আছিলে যে শিমলুগুৰিত আহোম বুৰঞ্জী বা আহোম প্ৰশাসনে খুব বেছি গুৰুত্ব দিছিলে আৰু শিমলুগুৰিত এখন চকী আছে তেতিয়া, আৰু এই শিমলুগুৰিখন চোৱা চিতা কৰিবৰ কাৰণে বহু কেইবছৰ লাচিত বৰফুকনক শিমলুগুৰিয়া ফুকনৰ দায়িত্ব প্ৰদান কৰা হৈছিল। এতিয়া শিমলুগুৰিয়া ফুকন লাচিত বৰফুকন সেইটোৱে আমাৰ গৌৰৱ,
যে অসমীয়া জাতিৰ যিজন বীৰ পুৰুষ আছিলে সেইজন ব্যক্তিয়ে প্ৰথম নেতৃত্ব দিবলৈ যাওঁতে কিন্তু শিমলুগুৰি জেগাডোখৰত নেতৃত্ব প্ৰদান কৰিছিল আৰু সেই শিমলুগুৰিখন লাচিত বৰফুকনৰ জন্ম জয়ন্তী আমি বহুত দেৰিকৈ আচলতে ৰাজহুৱাকৈ বা কেন্দ্ৰীয় ভিত্তিত উদযাপন কৰিবলৈ আগবাঢ়িছোঁ আজি ছত্ৰপতি শিৱাজীক সমগ্ৰ বিশ্বই চিনি পায় কাৰণ মাৰাঠী জাতিয়ে বহুত দিনৰ আগতে ছত্ৰপতি শিৱাজী চিনাকি কৰিলে আৰু ৰাণা প্ৰতাপ সিংহ বহু বছৰ আগতে চিনাকি কৰিলে ৰাণা প্ৰতাপ সিংহ আৰু ছত্ৰপতি শিৱাজীয়ে যিখিনি কাম কৰিছিলে লাচিত বৰফুকনে সেই একেখিনি কামেই কৰিছিল লাচিত বৰফুকনে মোগলক ভেটিছিলে ছত্ৰপতি শিৱাজী বা ৰাণা প্ৰতাপ ৰাণা প্ৰতাপেও মোগলকে ভেটিছিল কিন্তু আমাৰ প্ৰচাৰ বিমুখিতাৰ কাৰণে আৰু ভাৰত বুৰঞ্জীয়ে সেই সময়ত অসম বুৰঞ্জী গুৰুত্ব প্ৰদান নকৰাৰ কাৰণে লাচিতৰ চৰিত্ৰটো সোমাই থাকিলে আৰু ভাৰতবৰ্ষৰ অন্যান্য স্থানত লাচিত বৰফুকনক পুনৰ আৰু এতিয়া লাহে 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 চৰকাৰে 1999 চনৰ পৰা অধ্যয়ন আৰম্ভ হৈছে যেতিয়া আৰক্ষী আৰু সামৰিক বাহিনীয়ে লাচিত বৰফুকনক ক'ব লগে 1999 চনত এতিয়াৰ ৰাজ্যপাল অজয় সিনহা এছ কে সিনহাই নেশ্যনেল ডিফেন্স একাডেমিত যিজন বেষ্ট কেডেট সেই কেডেটজনক যিটো পুৰস্কাৰ দিব লাচিত বৰফুকনৰ নামত দিয়া হ'ল 1999 চনৰ পৰা ভাৰতবৰ্ষত লাচিত বৰফুকনক এখন বীৰ ইণ্ডিয়ান আৰ্মীয়ে স্বীকৃতি দিয়ে সেই তেতিয়াৰ পৰা লাহে লাহে 1917 চনৰ পৰা অসম চৰকাৰে লাচিত বৰফুকনক লাচিত দিৱস হিচাপে উদযাপন কৰিবলৈ আৰম্ভ কৰিলে আৰু এতিয়া আহিলে যে আমি লাচিত বৰফুকনক বিশ্বসভালৈ লৈ যোৱাৰ পৰিকল্পনাৰে এইবাৰ ভাৰতবৰ্ষৰ ৰাজধানী দিল্লীত অসম চৰকাৰে এই অনুষ্ঠানটি আয়োজন কৰিছে আৰু সমগ্ৰ বিশ্বক পৰিচয় কৰাই লৈ যাইছে অসমত এনে এজন বীৰ আছিলে যিজন বীৰে তেতিয়াই গেৰিলা যুদ্ধৰ কথা চিন্তা কৰিছিলে তেতিয়াই গেৰিলা যুদ্ধ কৰি তেওঁ মোগলক প্ৰতিহত কৰিছিলে ঔৰংজেবক প্ৰতিহত কৰিছিলে তেওঁ ৰামসিংহক প্ৰতিহত কৰি পেলাইছিলে আৰু তেওঁ তেতিয়াই এনেদৰে কৌশল অৱলম্বন কৰিলে যে বহল জেগাৰ পৰা এক জেগালৈ কেনেকৈ মোগলক ঘূৰি আনিব পাৰি আৰু নিজৰ সৈন্য কিছুৱে আনি আনি তেওঁ এক জেগাত নিজৰ সৈন্য সামৰিলে কোনোৱাই চেষ্টা কৰিবলৈ কাৰণ নাও নৌকা যুদ্ধত ভাৰতবৰ্ষৰ ভিতৰত চবতকৈ বেছি শক্তিশালী যুঁজাৰুখিনি আছিলে অসমীয়া যুঁজাৰু নাও চলাব জনা যুঁজাৰুৰ ভিতৰত অসমীয়া যুঁজাৰুখিনি বেছি আছিলে আৰু সেইকাৰণে ব্ৰহ্মপুত্ৰ নৈদানত তেওঁলোকে মূল শক্তি হিচাপে লৈ পেলাই লাচিত বৰফুকনে এই গোটেই যুদ্ধখন আৰম্ভ কৰিলে এতিয়া লাচিত বৰফুকনৰ যি কৰ্মদক্ষতা বিচক্ষণতা যি বীৰত্ব যি সাহস প্ৰথম সাধাৰণ নিযুক্তি কোনোবা এজন বুঢ়া গোহাঁইৰ সাঁচতি ধৰা তামুলি বৰুৱা আছিলে তামোল পাণৰ সাঁচতিখন লৈ গৈছিলে সেইটোৱে নিযুক্তি আছিলে তাৰপিছত ঢুলীয়া বৰুৱা হ'ল ঢোলা কাষৰীয়া বৰুৱা হ'ল শিমলুগুৰীয়া ফুকন হ'ল ঘোঁৰা বৰুৱা হ'ল আৰু ঘোঁৰা বৰুৱা হোৱাৰ পিছত চিন্তা কৰিলে যে ইমান বিশ্বক্ষণ তেওঁ অসমৰ যিমানবিলাক স্বৰ্গদেউৰ চোকা চোকা ঘোঁৰা আছিলে একেবোৰতে বস কৰিব পাৰে এইজন ইমান শক্তিশালী মানুহ এইজনক অসমীয়া সেনাৰ সেনাপতি থকা হ'ল আৰু স্বৰ্গদেউ সিংহ জয়দেউ সিংহ একেলগে আলোচনা কৰি তেতিয়াৰ আটন বুঢ়া গোহাঁইৰ যিটো পৰিকল্পনা আটন বুঢ়া গোহাঁইৰ পৰিকল্পনাৰ মতে লাচিত বৰফুকনৰ হাতত ভাৰতীয় অসমৰ সেনাৰ দায়িত্বটো তুলিছিলে আৰু বৰফুকন তাত সেনাপতি কৰিলে ইমান বুদ্ধিমত্তা থকা মানুহ অকণমান উদাহৰণে যাব ৰামসিংহ যেতিয়া আহিলে ৰামসিংহ লাচিত বৰফুকনক ভয় খাবলৈ কি কৰিলে আচলতে আপুনি পঠাই দিলে যে আমাৰ ইমানখিনি সৈন্য আছে তই গণি গণি এড কৰিব নোৱাৰ ইমান সৈন্য লৈ আহিলে লাচিত বৰফুকনৰ বুদ্ধিমত্তা কম নাছিলে চুঙা বা বালিয়ে চুঙা পঠাই আৰু ক'লে যে তুমি আপু গুটি পঠাইছা মই পটাত পিচি দিম পানী হৈ যাব মই এচুঙা বালি পঠাইছোঁ তুমি বালি কেতিয়াও পটাত পিচিও ফুলিৰ নিজৰ অস্তিত্বটো শেষ কৰিব নোৱাৰা বালি বালিয়ে হৈ থাকিব যিমানেই গুলি কৰা সি বালিয়ে হৈ থাকিব অসমীয়া সেনাৰ অস্তিত্ব তহঁত শেষ কৰিব নোৱাৰে অসমীয়া মানুহখিনি ইমান বীৰ ইমান সাহসী এই বীৰখিনি আৰু এই সাহসী সৈন্যখিনি লৈ আমাৰ তহঁতৰ বিৰুদ্ধে যুদ্ধ দিবলৈ আগবাঢ়িছে আৰু সেই কেনেধৰণৰ চিন্তাবিলাক আছিলে আজিকালি ৰাজনীতি কৰা মানুহবিলাকে স্বজন প্ৰীতি কৰে কোনোবা মন্ত্ৰী বা এম এল এ এজন হ'লেহে তেওঁ কি কৰে নিজৰ অমহী কুমহীবিলাকক কেনেকৈ ডাঙৰ মানুহ বনাব চিন্তা কৰে কিন্তু লাচিত বৰফুকনে দেশ আৰু জাতিৰ কাৰণে মোমায়েকৰ নীতি নাই স্বজন প্ৰীতি নাছিলে দেশপ্ৰেম আছিল দেশতকৈ মোমাই ডাঙৰ নহয়
মায়কৰ ডিঙিটো কাটি পেলাই পেলাই দিছে তেতিয়া কৈছিলে যে কন্যাসকলৰ ভয় থাকে যে এইটো মানে নিজৰ মায়কক যেতিয়া কাটি দিব পাৰে দেশৰ কাৰণে তেতিয়াহ'লে আমি বোলো কনফাৰ্ম কৰিব লাগিব এই যিবিলাক শাসক যিটো তেওঁৰ যিটো ভক্তি দেশৰ প্ৰতি যিটো তেওঁৰ নিস্বাৰ্থ সেৱা বেমাৰী মানুহ কামাণ্ডাৰ ইন চিফ আজি অ' চি ছাৰে যদি কাইলৈ এইখিনি অফিচাৰক কৈ দিয়ে মই মোৰ নাভাল নাই মই নকৰোঁ এইখিনি অফিচাৰে কৰিবই বাধ্য কিন্তু অ' চি ছাৰে যেতিয়া নিজে অসুখীয়া হৈ যদি ওলাই আহে কিবা এটা অপাৰেশ্যন চলাবলৈ গোটেইখিনি বাধ্য হৈ যাব আৰু সেই কামটোৱে লচিত বৰফুকনে কৰিছিলে নৰিয়া দেহাৰে বৰাই ওলাই থকা মানুহ অৱস্থাত লচিত বৰফুকনে কিন্তু নৰিয়া দেহাৰে গৈও যুদ্ধ কৰিছে যাৰ কাৰণে গোটেই সৈন্যখিনি উৎসাহী হৈ গৈছে আমাৰ সেনাপতি এনেকৈ আগবাঢ়ি আহিছে আমি কিয় নোৱাৰিম কিন্তু মৰু মৰু অৱস্থা মানুহে ওলাই আহিছে আমি মৰিলে মৰিম যুঁজিম এই যিখিনি নেতৃত্ব দি প্ৰদান কৰাৰ যিটো গুণ এই গুণখিনি কেতিয়াও বিশ্বসভালৈ অসমীয়া বীৰৰ বীৰৰ এই গুণখিনি বিশ্বসভালৈ যোৱা নাই আৰু এই বীৰখিনি এই গুণখিনি বিশ্বসভালৈ যাবৰ কাৰণে এনেধৰণৰ অনুষ্ঠানবিলাকৰ প্ৰয়োজন আছে আৰু নতুন প্ৰজন্ম উঠি অহা প্ৰজন্মৰ অন্তত লাচিত বৰফুকনক চিনি পাওঁ আৰু সেইকাৰণে এই অনুষ্ঠানবিলাক আয়োজন কৰিছে আৰু আজি ইয়াত এই অনুষ্ঠানটো আয়োজন কৰাৰ কাৰণে মই আপোনালোকক প্ৰথমবাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আমি অসমীয়া মানুহে যদি অসমীয়া বীৰক পূজা নকৰোঁ কৰি আছোঁ আনে নকৰে আমাৰ বীৰক পূজা আৰু আমাৰ বীৰক পূজা কৰিবলৈ বাধ্য কৰাব লাগিব অসমৰ সভা